কিমাননো আৰু দোকানৰ পৰা কেক কিনি খুৱাব আপোনাৰ ল'ৰা ছোৱালীক এনেকৈ মোৰ দৰে আপুনিও ঘৰতে বনাই পেলাই খুৱাব পাৰিব একেবাৰে সহজ বনাবৰ কাৰণে দেখিছেনে ইমান ছফ্ট আৰু ইমান সুস্বাদু মানে হৈছে বেলেগ একো নাই স্বাস্থ্যৰ কাৰণেও মানে ভাল ক্ষতি একো নকৰে মই ল'লোঁ 1 কাপ চুজি সৰু মানে মিডিয়াম চাইজৰ কাপ এটাৰে 1 কাপ চুজি ল'লোঁ তাৰপিছত 2টা কল জাহাজী কল ল'লোঁ তাৰপিছত 1 কাপতকৈ অকণমান কম আটা ল'লোঁ তাৰপিছত এয়া মই চেনি দিয়া নাই চেনিৰ পৰিৱৰ্তে মই 1 কাপ গুড় দিলোঁ তাৰপিছত পানী দিয়া নাই পানীৰ পৰিৱৰ্তে মই সেই একেটা কাপেৰে 1 কাপ গাখীৰ দিলোঁ দি ধুনীয়াকৈ মিক্সাৰত মই গ্ৰাইণ্ড কৰি ল'লোঁ মিক্সাৰত এইটো কাৰণে গ্ৰাইণ্ড কৰিলোঁ যিহেতু চুজি দিয়া আছিলে চুজিখিনি ধুনীয়াকৈ মিহি হৈ যাব তাৰপিছত ধুনীয়াকৈ এয়া মই মিক্সাৰত গ্ৰাইণ্ড কৰি ল'লোঁ এয়া দেখিছেনে ইমান ধুনীয়া মানে হৈ গৈছে তাৰপিছত মই এটা বাউলত এনেকৈ উলিয়াই ল'লোঁ লৈ ধুনীয়াকৈ এতিয়া মই ইয়াতে অকণমান বেকিং পাউডাৰ দিম অকণমান মানে এয়া ডাঙৰ চামুচেৰে 1 চামুচতকৈ আধা বেকিং পাউডাৰ দিলোঁ তাৰপিছত এয়া মোৰ আনি থোৱা আছিলে ভেনিলা এয়া জোকাৰি দিওঁতে অকণমান দিওঁতে প্ৰায় ডাঙৰ চামুচখনে দি এচামুচে দিয়া হৈছে দি এইখিনি এতিয়া ধুনীয়াকৈ আকৌ মিক্স কৰি ল'ম একদম পুৰা যাতে গোটেইখিনি ধুনীয়াকৈ মিক্স হৈ যায় তেনেকৈ মই ধুনীয়াকৈ মিক্স কৰি ল'ম লৈ এইটো চাইজতে ৰাখিব দেই বেছি পনীয়াও নহয় বেছি ডাঠো নহয় দি মই 10-15 মিনিটৰ কাৰণে থৈ দিম ঢাক মাৰি পেলাই থৈ দিম তাৰপিছত এয়া দেখিছেনে কাপ কেইটা ল'লোঁ ধুনীয়াকৈ তাৰপিছত মই ইয়াতে এনেকৈ দি গ'লোঁ দি অকণ থুকুচি দিলোঁ যাতে ধুনীয়াকৈ চব মিলি যায় গোটেইকেইটা তাৰপিছত এইটো আনিছিলোঁ মই বোলো এনেকৈ বনাব পাৰিম নেকি ইয়াৰ ওপৰত দি পিছে নহ'ল সেইটোত নহ'ল কিন্তু লাষ্টত মানে মাথা মাৰি উলিয়ালোঁ এনেকৈ কেৰাহীখনৰ ওপৰত মানে পেনখন দি তাৰ ওপৰত গোটেইকেইটা এনেকৈ ধুনীয়াকৈ জুৰিছে আৰু ইমান ধুনীয়া হ'ল বনাবৰ কাৰণে বিশ্বাস কৰক না জুইৰ টেনশ্যন থাকে না বোলে বেছিকৈ জ্বলি যোৱাৰ টেনশ্যন থাকে একো নাই তাৰপিছত এয়া দেখিছেনে নাই থাকিবৰ কাৰণে কি ব্যৱহাৰ কৰিছোঁ মই একদম ধুনীয়াকৈ খাপ খাই ধৰিছে ফিল্টাৰৰ ঢাকনিখন তাৰপিছত কোনো টেনশ্যনে নাই আৰু বোলে জুই কমাই দিব লাগিব বঢ়াই দিব লাগিব একদম ফুল জুই দি পেলাই এয়া বনালোঁ দেখিলেনে ইমান ধুনীয়াকৈ ফুলি আহিছে চাওক একেবাৰে শেষত এয়া টুথপিক এডালে দি মই খুচি চাই যদি টুথপিকডালত অকণো একো লাগি নাহে তেনেহ'লে গম পাব কেককেইটা ধুনীয়াকৈ সিজি উঠিছে তাৰপিছতে এটাকৈ উলিয়ালোঁ ৰংটোও ইমান ধুনীয়া হৈছে এয়া দেখিছেনে ইমান ধুনীয়াকৈ সিজি গৈছে আৰু অকণো মানে জ্বলা বা হেৰিয়ৰ তেনেকুৱা একো হোৱাই নাই এইয়া দেখিছেনে একদম তাৰে চাওকচোন ইমান ধুনীয়া কোমল আৰু ইমান ধুনীয়াকৈ ফুলিছে নহয় খাবলৈও খুব টেষ্টি হৈছে আমাৰ ছোৱালী স্কুলৰ পৰা আহি খুব ফূৰ্তি পালে একদম